গুড মৰ্ণিং এভৰিৱান, আপোনালোকে সকলোৱে গমেই পাইছে অসম পুলিচৰ ফালৰ পৰা প্ৰায় নতুনকৈ 5,000 পদ ওলাইছে, য'ত নেকি আপোনালোক মানে আমাৰ অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। কেৱল অসমৰ ল'ৰা ছোৱালীৰ বাবে ওলাইছে, সেইখিনি কথা সকলোৱে জানে। আজিৰ এই ভিডিঅ'টোত আপোনালোকে যিমানবোৰ পদ ওলাইছে সকলো পদৰে ফিজিকেল টেষ্টত কিমান নাম্বাৰ আছে বা কোনে কোনে ক'ত কিমান নাম্বাৰ পাব, কেনেকৈ পাব, সকলো ডিটেইলছ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চালে পাব আৰু গোটেইখিনি কথা আপোনালোকে বুজি পাব। একদম সহজভাৱে বুজাই দিম, ভালদৰে চাব। যদিহে মোৰ চেনেলটোত নতুনকৈ আছে তেনেহ'লে এতিয়া ছাবস্ক্রাইব কৰি দিয়ক, লগতে বেল আইকনটো বজাই দিয়ক, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন পাই থকাৰ বাবে। আপোনালোকে যিবোৰে এছআই এপ্লাই কৰিব তেওঁলোকৰ বাবে মই কৈ আছোঁ, আগৰ যেনেকুৱা প্ৰচেছ আছিলে ছেম প্ৰচেছ, আপোনালোকে ডিগ্ৰী পাছ কৰা হ'ব লাগিব আৰু সেই ডিগ্ৰী পাছ কৰা ল'ৰা ছোৱালীয়ে এই পদটোত এপ্লাই কৰিব পাৰিব। 306টা নতুনকৈ পদ ওলাইছে এছআইৰ বাবে, ইয়াতে ফিজিকেল টেষ্ট একেই আছে। আপোনালোকক মই আগৰ ভিডিঅ'বোৰত দেখাইছোঁ বা কৈছোঁ, যদি আপোনালোকে আগতে এপ্লাই কৰিছে তেনেহ'লে গমেই পাব ল'ৰা ছোৱালীৰ বাবে কিমান ৰানিং বা ক'ত কেনেকুৱা নাম্বাৰ আছে। কিন্তু এইবাৰ যিটো কনিষ্টেবলৰ পদ ওলাইছে, য'ত নেকি 2,134 পদ আছে, সেই পদকেইটাত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেনেহ'লে এক্সট্ৰা নাম্বাৰ বাহিৰেও ইয়াতে 40 মাৰ্কছ আপোনালোকে ফিজিকেলত পাব। ফিজিকেলত 40 মাৰ্কছ পোৱাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব কৈ আছোঁ। আগতে যিবোৰ পদ ওলাইছিলে প্ৰায় 6,662, তাত যেনেকুৱা হাইট ৱেইট চেষ্ট আছিলে, ৱেইটটো বাদ দিয়ক, চেষ্ট আছিলে, ইয়াতো তেনেকুৱাকৈ ৰাখি থৈ দিছে। কিন্তু তাতে ফিজিকেলত 40 মাৰ্কছ আছিলে, এইবাৰ 60 মাৰ্কছ আছে। ক'ত কেনেকুৱাকৈ 60 মাৰ্কছ আছে মই কৈ দিওঁ। যেনেকৈ 3,200 মিটাৰত 20 মাৰ্কছ আছিলে, ইয়াতো ছেম তেনেকৈ নাম্বাৰটো আছে। আৰু লগতে ইয়াতে লং জাম্পত আগত যেনেকুৱা আছিল, ইয়াতো 20 মাৰ্কছ তেনেকুৱাকৈ আছে। আপোনালোকে এক্সিলেণ্ট মাৰিলে 20 মাৰ্কছ পাবলৈ সক্ষম হ'ব। কিন্তু ইয়াতে এইবাৰ নতুনকৈ এটা এড কৰিছে, সেইটো হৈছে চিনআপ। চিনআপটো বহুতে বুজি পোৱা নাই, পুল বুলি কয় বহুতে, বা বহুতে কি বুলি কয়, চিলিং বুলি কয়। আপোনালোকে চিলিং ঘৰত মাৰি থাকে, যদি 14 বাৰ মাৰিব পাৰে তেনেহ'লে ইয়াতে 20 মাৰ্কছ পাব। এইটো কিন্তু বহুত বেছি ল'ৰা ছোৱালীৰ বাবে চান্স আছে। এই মই যিটো পদৰ কথা কৈছোঁ সেইটো হৈছে কনিষ্টেবল। এইবাৰ মই কামাণ্ডোৰ কথা কৈ আছোঁ, য'ত নেকি আপোনালোকৰ বাবে ফিজিকেলত 80 মাৰ্কছ আছে। আপোনালোকে 80 মাৰ্কছ পাবলৈ সক্ষম হ'ব যদিহে আপোনালোকে ভালদৰে প্ৰেক্টিছ কৰে বা আপোনালোকে ভালদৰে ফিজিকেলৰ বাবে প্ৰিপেৰেশ্যন চলায়। ক'ত কিমান নাম্বাৰ আছে মই কৈ আছোঁ। প্ৰথম ৰানিংটো হ'ব 4,800 মিটাৰ। 4,800 মিটাৰত আপোনালোকে যদি 20 মিনিটৰ ভিতৰত সোমাব পাৰে তেনেহ'লে পাছ কৰিব। আৰু ইয়াতে এক্সিলেণ্ট নাম্বাৰ 20 আছে, মানে 4,800 মিটাৰত 20 নাম্বাৰ আছে, যদি আপোনালোকে 16 মিনিটৰ ভিতৰত সোমাব পাৰে। তাৰে পিছত আপোনালোকৰ বাবে আছে 100 মিটাৰ, যদিহে আপোনালোকে 100 মিটাৰ কোৱালিফাই হয় তেনেহ'লে নাম্বাৰ পাব। তাতো 20 মাৰ্কছ আছে, কিন্তু কিছুমান টাইম ধৰা আছে, সেই টাইমৰ ভিতৰত যদি আপোনালোকে সোমাব পাৰে তেতিয়াহে আপোনালোকে পাছ কৰিব। মই বাকীখিনি কৈ আছোঁ কিমান টাইমৰ ভিতৰত সোমাব লাগিব। তাৰে আগতে আপোনালোকে এটা কথা জানি লওক, আৰু 20 মাৰ্কছ ক'ত আছে, ইয়াতো চিনআপ, মানে চিলিঙত 20 মাৰ্কছ আছে। যদি 14 বাৰ মাৰিব পাৰে তেনেহ'লে আপোনালোকে 20 মাৰ্কছ পাবলৈ সক্ষম হ'ব। আৰু 4 বাৰ মাৰিব পাৰিলেহে পাছ কৰিব আপোনালোকে, মানে কোৱালিফাই 4 বাৰ কৰিলেহে কোৱালিফাই হ'ব। তাৰে পিছত আপোনালোকৰ বাবে লং জাম্প থাকিব, মানে ৰানিং দুটা আছে, এটা 100 মিটাৰ, এটা 4,800 মিটাৰ। 4,800 মিটাৰৰ টাইম থাকিব 20 মিনিটছ, আৰু এক্সিলেণ্ট 16 মিনিটৰ আগত, যদিহে আপোনালোকে 16 মিনিটৰ আগত মাৰে তেনেহ'লে 20 মাৰ্কছ পাব। আৰু যদি 20 মিনিটৰ আগত মাৰে তেনেহ'লে কিবা এটা নাম্বাৰ পাব, কিন্তু আপোনালোকে কোৱালিফাই কৰিব, 20 মিনিটৰ পিছত হ'লে কোৱালিফাই নহ'ব। ইয়াতে যিটো আপোনালোকৰ বাবে 100 মিটাৰ আছে, তাতো 20 মাৰ্কছ আছে, মই আপোনালোকক সেইটোৰ কথা কৈ আছোঁ। যদি 15 ছেকেণ্ডৰ ভিতৰত সোমাব পাৰে তেতিয়াহে আপোনালোকে কোৱালিফাই হ'ব, যদি 15 ছেকেণ্ডৰ বেছি লাগে তেনেহ'লে ডিছকোৱালিফাই। ইয়াতে একদম 20 নাম্বাৰ পাবলৈ 10 ছেকেণ্ডত মাৰিব পাৰিব লাগিব, আৰু যদি আপোনালোকে 11 ছেকেণ্ডত মাৰে 18 নাম্বাৰ পাব, 12 ছেকেণ্ডত 16, 13 ছেকেণ্ডত 14 ছেকেণ্ডত বা 13 ছেকেণ্ডৰ বেছি লাগিলে 12 নাম্বাৰ পাব, 15 ছেকেণ্ডৰ আগত মাৰিলে আপোনালোকে 10 নম্বৰ পাব, 15 ছেকেণ্ডৰ বেছি লাগিলে আপোনালোকে ডিছকোৱালিফাই কৰিব। এইখিনি হ'ল ৰানিং 4,800 মিটাৰ আৰু 100 মিটাৰ। আৰু ইয়াতে আপোনালোকৰ বাবে আছে চিনআপ, চিনআপত আছে 14 বাৰ, 14 বাৰ মাৰিলে 20 নম্বৰ পাব, 4 বাৰ মাৰিলে কোৱালিফাই কৰিব। আৰু লং জাম্পৰ কথাটো আপোনালোকে জানে। এতিয়া মই কৈ আছোঁ সবচে ডেঞ্জাৰ বস্তুটো, সেইটো হৈছে চেষ্ট। এইটো চেষ্ট হৈছেনে ইণ্টাৰভিউৰ বাবে নে বডি শ্ব' হৈছে বহু ল'ৰা ছোৱালীৰে কুৱেশ্যন। কাৰণ কি, যিটো নৰ্মেল চেষ্ট সেইটো আগৰ এ বি ইউ বি কনিষ্টেবলতো 80 লাগিছিলে, আৰু 80 লগাৰ সময়তো বহু ল'ৰা ছোৱালীয়ে ফেইল কৰিছিলে। এইবাৰ নৰ্মেল 85 লাগিব, আৰু
ছোৱালীৰ বাবে কোনো ধৰণৰ চেষ্ট মাপ কৰা নহয়, আপোনালোকে সকলোৱে জানে। 85 লাগিব আৰু পাছ ফুলাবই লাগিব, মানে আপোনালোকৰ 85ৰ পিছত 100 হয় 200 হয় সেইটো ডাজ নট মেটাৰ, কিন্তু নৰ্মেল আপোনালোকৰ 85 চেষ্ট লাগিব। আৰু হাইটটো অলপ বঢ়াই দিয়া হৈছে জেনেৰেলৰ বাবে, আৰু যদিহে আপোনালোকে এপ্লাই কৰিব পাৰে তেনেহ'লে এইটো এটা বহুত বেছি ভাল চান্স। ফিজিকেল এইবাৰ অলপ বেছি টাফ হ'ব, ফিজিকেল আপোনালোকে বেছি কষ্ট কৰিব লাগিব। সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।